অশ্বিন শর্মা দেশৰ মুছলমান সকলক ভয় খোৱাবলৈ চেষ্টা চলোৱা হৈছে কিন্তু দেশৰ এই সকল মুছলমানে কেতিয়াও ভয় নেখায় এই মন্তব্য বলিউডৰ অভিনেতা নাসিরউদ্দিন শাহৰ তেওঁ কৈছে যে দেশৰ 20 কোটি মুছলমানৰ বাবে ভাৰত সমানেই মাতৃভূমি আৰু দেশৰ এই 20 কোটি মুছলমানক এনে কোনো শক্তি নাই যি শক্তিয়ে 20 কোটি মুছলমানক শেষ কৰিব পাৰিব নাসিরউদ্দিন শাহে বিস্ফোৰণ ঘটাইছে দেশৰ 20 কোটি মুছলমানৰ পক্ষত থিয় হৈছে বলিউড অভিনেতা নাসিরউদ্দিন শাহ দেশর মুসলমানক ভীতিগ্রস্ত করার প্রয়াস চলিছে ভয় দেখার প্রয়াস চলিছে বলে প্রকাশ করেছে নাসিরউদ্দিন শাহে কিন্তু এইখন দেশের মুসলমানে অকনুই ভয় নকরে আমি আর ঘর পাতিছি গতি আমি উত্তর দিন আমি আমার দেশ বসাইছো আমি আমার পরিয়ালক রক্ষা করছো আজ দেশ যি ধরনের কথা বতরা চলিছে সেয়া মই বিশ্বাস করবলে টান পাও একাংশই দেশখনৰ গৃহযুদ্ধৰ পৰিৱেশ সৃষ্টি কৰিব খুজিছে বুলি অভিযোগ আনিছে নাসিরউদ্দিন শাহে দেশত 20 কোটি মুছলমান আছে এটা ৰাতিৰ ভিতৰত তেওঁলোকক আপোনালোকে শেষ কৰিব নোৱাৰিব এই 20 কোটি মুছলমানৰ বাবেও ভাৰত মাতৃভূমি যিসকলে ঘৃণা বিয়পে আছে তেওঁলোকৰ কি হ'ব সেয়া মই চাব বিচাৰোঁ তেওঁলোকৰ কি দশা হয় সেয়া মই চাব বিচাৰিছোঁ কৃষকক গাড়ীৰে চেপি হত্যা কৰা সকলৰো এইখন দেশত একো শাস্তি নহয় নাসিরউদ্দিন শাহৰ অভিযোগ ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত এই বিস্ফোৰণ ঘটাইছে বলিউডৰ অভিনেতা নাসিরউদ্দিন শাহে আৰু কি কি কথা কৈছে নাসিরউদ্দিন শাহে অধিক জানিবলৈ সংযোগ স্থাপন কৰিছোঁ এই মুহূৰ্তত সতীৰ্থ নেত্ৰজিৎ বৰাৰ সৈতে নেত্ৰ নিশ্চিতভাৱে ঋতুস্মিন শৰ্মা এগৰাকী অভিনেতা নাসিরউদ্দিন শাহে মুছলমানৰ পক্ষত থিয় হৈছে দহটা তেওঁ বিশেষ কথা উল্লেখ কৰিছে আমি এটাই ৰূপে এই মুহূৰ্তত জনাব বিচাৰিছোঁ দহটা বিশেষ কথা আটাইতকৈ উল্লেখনীয়ভাৱে তেওঁ প্ৰথমতে উল্লেখ কৰিছে যে আমি 20 কোটি মানুহ আছোঁ আমি 20 কোটি মানুহে যুদ্ধ কৰিম যুঁজ দিম বুলি তেওঁ প্ৰথমতে উল্লেখ কৰিছে মুছলমানৰ মাজত ভয় শংকা বৃদ্ধিৰ বা শংকাৰ সৃষ্টি কৰা এটা প্ৰয়াস কৰিছে আৰু এই জেগা বা এই মাতৃভূমি বা এই স্থান টুকুৰা আমাৰ 20 কোটি মানুহৰ মাতৃভূমি বুলি তেওঁ উল্লেখ কৰিছে আমি ইয়াতে থাকিম আৰু এয়া আমাৰ জন্মস্থান আন এটা খুবেই তেওঁ তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে তাৰপিছত কৈছে যে মুছলমানে কেতিয়াও হাৰ নামানে আমি মাতৃভূমিক বচাব লাগিব আৰু এইখন আমাৰ মাতৃভূমি বুলি উল্লেখ কৰিছে আৰু সংসদৰ মন্তব্য যিটো ধৰ্ম সংসদৰ কথা কৰা হৈছে সেই সংসদৰ মন্তব্য গৃহযুদ্ধৰ সমান বুলি তেওঁ উল্লেখ কৰিব বিচাৰিছে সেয়া গৃহযুদ্ধৰ সমান 20 কোটি মুছলমানক কোনো শক্তিয়ে 20 কোটি মুছলমানক কোনো শক্তি আঁতৰাব নোৱাৰে কোনো শক্তি ইয়াৰ পৰা আঁতৰ কৰিব নোৱাৰে আমি প্ৰতিজন মুছলমানে ইয়াত জন্ম হৈছোঁ গতিকে আমাক সেই অধিকাৰ দিব লাগিব ইয়াত নাসিরউদ্দিন শাহে এটা মন্তব্য কৰিছে আমি এইখন দেশৰে নাগৰিক হয় বুলি তেওঁ মন্তব্য কৰিছে আৰু যি মন্তব্য কৰিলে সেই মন্তব্য যেন এটা যি সামাজিক বা সাম্প্ৰদায়িক সংঘৰ্ষৰ সূচনা কৰিব পাৰে তেনেধৰণৰ এটা যেন মন্তব্য কৰিছে সেই কথা নাসিরউদ্দিন শাহৰ ফালৰ পৰা কোৱা হৈছে প্ৰথম কথাটোৱে হৈছে যে মুছলমানৰ পক্ষত আছোঁ বুলি তেওঁ মন্তব্য কৰিছে আৰু আমি 20 কোটি মুছলমান একলগ হৈ আছোঁ আৰু এই মুছলমান এইখন দেশৰ বাসিন্দা আমি ইয়াত জন্ম লাভ কৰিছোঁ আমি ইয়াত থাকিম আৰু ইয়াত থকাটো আমাৰ অধিকাৰ বুলি নাসিরউদ্দিন শাহে আজি যিটো মন্তব্য কৰিছে দহটাকৈ গুৰুত্বপূৰ্ণ আৰু আটাইতকৈ চৰ্চিত মন্তব্য তেওঁ কৰিছে যিকেইটা মন্তব্যক লৈ এতিয়া দেশৰ সংবাদ মাধ্যমত ব্যাপক চৰ্চা আৰম্ভ কৰিছে ঋতুস্মিন শৰ্মা ধন্যবাদ জনাইছোঁ এই 20 কোটি মুছলমানক ভয় দেখুৱাই লাভ নাই ভাৰতৰ 20 কোটি মুছলমানে ভয় নাখায় দেশৰ 20 কোটি মুছলমানৰ পক্ষ থিয় হৈছে বলিউড অভিনেতা নাসিরউদ্দিন শাহ দেশৰ মুছলমানক ভীতিগ্ৰস্ত কৰাৰ প্ৰয়াস চলিছে দেশৰ মুছলমানক ভয় খোৱাবলৈ চেষ্টা চলিছে এইখন দেশৰ মুছলমানে ভাৰতৰ মুছলমানে ভয় নাখায় আমি ইয়াত ঘৰ পাতিছোঁ গতিকে আমি উত্তৰ দিম
20 কোটি মুসলমানক আপোনালকে এটা ৰাতিৰ ভিতৰতে সাফা কৰি দিব নোৱাৰিব ইয়া নাসিরউদ্দিন শাহৰ যুক্তি।